ND24ৰ কাৰ্যালয় জ্বলাই দিয়াৰ ভাবুকিক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তাৎক্ষণিক প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মুখ্যমন্ত্ৰীয়ে, কোনেও কাৰ্যালয় জ্বলাব নোৱাৰে বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। অসমত আইন হাতত তুলি লোৱাটো ইমান সহজ নহয়, এইখন অসম বেলেগ অসম, এইবোৰ পুৰণা কথা আছিল বুলি উল্লেখ কৰিছে ND24ৰ কাৰ্যালয়। জ্বলাই দিয়াৰ ভাবুকি যি প্ৰদান কৰিছিল স্বপ্ননীল বাহিনীৰ গুণ্ডা বাহিনীয়ে, আৰু স্বপ্ননীল দাসৰ সেই গুণ্ডা বাহিনীৰ সেই প্ৰতিক্ৰিয়াৰ পাছতে বা সেই তেওঁলোকৰ ND24 কাৰ্যালয় জ্বলাই দিম বুলি ভাবুকি বা পৰিকল্পনা ৰচাৰ সময়তে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তাৎক্ষণিক প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ডিব্ৰুগড়ত। যিহেতু মুখ্যমন্ত্ৰীগৰাকী উপস্থিত আছে, কোনেও কাৰ্যালয় জ্বলাব নোৱাৰে বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰীয়ে, আৰু অসমত আইন হাতত তুলি লোৱাটো ইমান সহজ নহয় বুলি উল্লেখ কৰিছে, এইখন অসম বেলেগ অসম, এইবোৰ পুৰণা কথা আছিল বুলি উল্লেখ কৰিছে। আৰু ND24ৰ কাৰ্যালয় জ্বলাই দিয়াৰ ভাবুকিৰ পাছতে মুখ্যমন্ত্ৰীয়ে এই তাৎক্ষণিক প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। আগবঢ়াইছোঁ মুখ্যমন্ত্ৰীয়ে কি বক্তব্য প্ৰদান কৰিছে। কোনেও কাকো জ্বলাই দিব নোৱাৰে, এইখন অসম ক'লেই নহ'ব, এইখন অসম বেলেগ অসম, ইয়াতে কোনেও কাকো জ্বলাই দিব নোৱাৰে, এইবোৰ পুৰণা কথা আছিল, আজিৰ দিনত এইবোৰ সম্ভৱ নহয়। আৰু সকলোৱে জানে যে আইন হাতত ল'লে পৰিৱেশ কি হ'ব। বাৰে বাৰে বহুত দিনে বহুত ঘটনাই প্ৰমাণ কৰিছে যে অসমত আইন হাতত লোৱাটো ইমান সহজ নহয়। কোনেও কাকো জ্বলাই দিব নোৱাৰে, এইখন অসম ক'লেই নহ'ব, এইখন অসম বেলেগ অসম, ইয়াতে কোনেও কাকো জ্বলাই দিব নোৱাৰে, এইবোৰ পুৰণা কথা আছিল, আজিৰ দিনত এইবোৰ সম্ভৱ নহয়। আৰু সকলোৱে জানে যে আইন হাতত ল'লে পৰিৱেশ কি হ'ব। বাৰে বাৰে বহুত দিনে বহুত ঘটনাই প্ৰমাণ কৰিছে যে অসমত আইন হাতত লোৱাটো ইমান সহজ নহয়। কোনেও কাকো জ্বলাই দিব নোৱাৰে, এইখন অসম ক'লেই নহ'ব, এইখন অসম বেলেগ অসম, ইয়াতে কোনেও কাকো জ্বলাই দিব নোৱাৰে, এইবোৰ পুৰণা কথা আছিল, আজিৰ দিনত এইবোৰ সম্ভৱ নহয়। আৰু সকলোৱে জানে যে আইন হাতত ল'লে পৰিৱেশ কি হ'ব। বাৰে বাৰে বহুত দিনে বহুত ঘটনাই প্ৰমাণ কৰিছে যে অসমত আইন হাতত লোৱাটো ইমান সহজ নহয়। কোনেও কাকো জ্বলাই দিব নোৱাৰে, এইখন অসম ক'লেই নহ'ব, এইখন অসম বেলেগ অসম, ইয়াতে কোনেও কাকো জ্বলাই দিব নোৱাৰে, এইবোৰ পুৰণা কথা আছিল, আজিৰ দিনত এইবোৰ সম্ভৱ নহয়। আৰু সকলোৱে জানে যে আইন হাতত ল'লে পৰিৱেশ কি হ'ব। বাৰে বাৰে বহুত দিনে বহুত ঘটনাই প্ৰমাণ কৰিছে যে অসমত আইন হাতত লোৱাটো ইমান সহজ নহয়। কোনেও কাকো জ্বলাই দিব নোৱাৰে, এইখন অসম ক'লেই নহ'ব, এইখন অসম বেলেগ অসম, ইয়াতে কোনেও কাকো জ্বলাই দিব নোৱাৰে, এইবোৰ পুৰণা কথা আছিল, আজিৰ দিনত এইবোৰ সম্ভৱ নহয়। আৰু সকলোৱে জানে যে আইন হাতত ল'লে পৰিৱেশ কি হ'ব। বাৰে বাৰে বহুত দিনে বহুত ঘটনাই প্ৰমাণ কৰিছে যে অসমত আইন হাতত লোৱাটো ইমান সহজ নহয়। আৰু এয়া আছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া। তাৎক্ষণিক প্ৰতিক্ৰিয়া ব্যক্ত কৰি মুখ্যমন্ত্ৰীয়ে কৈছে যে এনেধৰণৰ ভাবুকি পুৰণি কথা আছিল, এইখন নতুন অসম, কোনেও কাৰ্যালয় জ্বলাব নোৱাৰে। আৰু ND24ৰে যি এই নেক্সাছটো পোহৰলৈ আনিছিল, যি এই ট্ৰেডিং কাণ্ডৰ কেনেধৰণে এখন কলা অধ্যায় চলি আছিল অসমৰ ভিতৰত, কেনেধৰণে জনতাৰ কোষ্ঠপাৰ্জিত ধন বিভিন্ন প্ৰলোভন দি একাংশই লুটি পুটি খাই তেওঁলোকৰ বিলাসী জীৱন তেওঁলোকে যাপন কৰিছিল, সেইসকলৰ বিৰুদ্ধে ইতিমধ্যে কঠোৰ হোৱাৰ হুংকাৰটো মুখ্যমন্ত্ৰীয়ে দিছেই। তাৰ লগতে এই বাতৰি এই বিষয়টো ফাদিল কৰাৰ বাবে ND24ৰ কাৰ্যালয় জ্বলাই দিয়াৰ যি ভাবুকি প্ৰদান কৰিছে স্বপ্ননীল বাহিনীয়ে, সেই বাহিনীৰ প্ৰতিক্ৰিয়াত তাৎক্ষণিক প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰীয়ে ব্যক্ত কৰি কৈছে যে কোনেও কাৰ্যালয় জ্বলাব নোৱাৰে, অসমত আইন হাতত তুলি লোৱাটো ইমান সহজ নহয়, এইখন অসম বেলেগ অসম, এইবোৰ পুৰণা কথা। পুনৰ এবাৰ আগবঢ়াইছোঁ মুখ্যমন্ত্ৰীয়ে কি মন্তব্য কৰিছে। কোনেও কাকো জ্বলাই দিব নোৱাৰে, এইখন অসম ক'লেই নহ'ব, এইখন অসম বেলেগ অসম, ইয়াতে কোনেও কাকো জ্বলাই দিব নোৱাৰে, এইবোৰ পুৰণা কথা আছিল, আজিৰ দিনত এইবোৰ সম্ভৱ নহয়। আৰু সকলোৱে জানে যে আইন হাতত ল'লে পৰিৱেশ কি হ'ব। বাৰে বাৰে বহুত দিনে বহুত ঘটনাই প্ৰমাণ কৰিছে যে অসমত আইন হাতত লোৱাটো ইমান সহজ নহয়। কোনেও কাকো জ্বলাই দিব নোৱাৰে, এইখন অসম ক'লেই নহ'ব, এইখন অসম বেলেগ অসম, ইয়াতে কোনেও কাকো জ্বলাই দিব নোৱাৰে, এইবোৰ পুৰণা কথা আছিল, আজিৰ দিনত এইবোৰ সম্ভৱ নহয়। আৰু সকলোৱে জানে যে আইন হাতত ল'লে পৰিৱেশ কি হ'ব। বাৰে বাৰে বহুত দিনে বহুত ঘটনাই প্ৰমাণ কৰিছে যে অসমত আইন হাতত লোৱাটো ইমান সহজ নহয়। কোনেও কাকো জ্বলাই দিব নোৱাৰে, এইখন অসম ক'লেই নহ'ব, এইখন অসম বেলেগ অসম, ইয়াতে কোনেও কাকো জ্বলাই দিব নোৱাৰে, এইবোৰ পুৰণা কথা আছিল,
আজির দিনত এবুর সম্ভব নহয়। আর এয়া আছিল মুখ্যমন্ত্রীর মন্তব্য। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌৰ।